जय गुरु शंकर कृष्ण परम श्रद्धार खुड़ी बापाए समस्त ए अधमर कौटि कौटि सेवा अपना सबे ग्रहण करिबो बहुदिनर विरतिर अंत पुनर अपना सबर मजले आहिलो दुआशार हरिकथा श्रवण और कीर्तन करार मानसरे अजानित समस्त अपराध अपना सबे निज गुणे मार्जना करी आमाक कृपा करिबो आजिर विश्लेषणर विषय वस्तु कृपालु गुरुजनार अनुपम सृष्टि कीर्तन घोषा पुथिभागेर अष्टम खंडर हरमोहन खंडटी खंडटीर आरम्भणिर प्रथम कीर्तनर गुरुजनाय आरम्भ करिछे एनेदरे मुखे बुलार राम कृष्ण सनातन हरि हरि हर लीला कथा शुना कर्णभरि आमाक कर्णभरि श्रवण करिबलै कैछे कार कथा राम कृष्ण सनातन हरिर कथा जेई नाम सेई हरि जाना अनिष्ट करि आपुन नामर संग नसारंत हरि সেই জন ভগবন্ত কৃষ্ণদেৱৰ এটা নাম ৰাম কৃষ্ণ হৰি আৰু সেইজন ভগৱন্ত কৃষ্ণ কি বোলে সনাতন সনাতন যাৰ কেতিয়াও বিনাশ হ'ব নোৱাৰে যি সৃষ্টিৰ আদিটো আছিল যি সৃষ্টিৰ মধ্যটো আছে যি সৃষ্টিৰ অন্তটো থাকিব সেই হৈছে সনাতন তাকে মাধৱ পুৰুষে বৰ সুন্দৰকৈ ঘোষাত লিখিছে তুমি হে চৈতন্য সনাতন ৰাম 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 আমি অচেতন দিওক নাথ জগাই তুমি চৈতন্য তুমি চিৰ জাগ্ৰত বাকী সমস্ত জড় অচেতন মায়াত আসক্ত হে চৈতন্য ঈশ্বৰ কৃষ্ণ তুমি সমস্ত জীৱ জগতক চৈতন্য শক্তি দান কৰি জাগ্ৰত কৰি ৰাখা সেইজন ভগৱন্ত কৃষ্ণদেৱৰ গুণনাম শ্ৰৱণ আৰু কীৰ্তন কৰিবৰ বাবে গুৰুজনে আমাক উপদেশ দিছে লগতে কৈছে হৰি হৰ লীলা কথা শুনা কৰ্ণ হৰি হৰি অহৰ দুই অভেদ তত্ত্ব কৃষ্ণ ভকতে একশৰণীয়া ভকতে হৰি আৰু হৰ এই দুইটা তত্ত্বৰ কেতিয়াও ভেদ কৰিব নিবিচাৰে হৰি য'ত হৰ ত'ত হৰিৰ পৰা হৰক যদি পৃথক কৰিব বিচৰা যায় তেতিয়াহ'লে কি হ'ব হৰিও সন্তুষ্ট নহ'ল হৰো সন্তুষ্ট নহ'ল হৰি কায়া হৰ ছায়া কায়াৰ পৰা ছায়াক যেনেদৰে পৃথক কৰিব নোৱাৰি হৰিৰ পৰা হৰকো পৃথক কৰিব নোৱাৰি গতিকে কৃষ্ণ ভকতক উপদেশ দিছে হৰি হৰ লীলা কথা শুনা কৰ্ণ হৰি আৰু পদত গুৰুজনে এতিয়া কি কৈছে পৰীক্ষিত ৰাজা তক হন্ত কহো কৃষ্ণ কথা শুনা পৰম উচ্চুকে হে মহাৰাজ পৰীক্ষিত মই কৃষ্ণ কথা তোমাক ক'ব বিচাৰিছোঁ তুমি পৰম উচ্চুকতাৰে এই কৃষ্ণ কথা শ্ৰৱণ কৰা কেনেধৰণৰ কৃষ্ণ কথা আজি কোৱা হ'ব বিপৰীত স্ত্ৰী মায়া দেখি মাধৱৰ শুনা যেন মতে কামাত তুৰ ভিল্লাহৰ বিপৰীত স্ত্ৰী মায়া স্ত্ৰী আৰু মাতৃ দুটা বেলেগ তত্ত্ব স্ত্ৰীৰ বা নাৰীৰ উত্তৰণৰ যি ৰূপ সেয়া হৈছে মাতৃৰূপ স্ত্ৰী হৈ থকালৈকে তেওঁৰ গাত কলি লাগি থাকিব স্ত্ৰী ৰাজসিক আৰু তামসিক গুণসম্পন্ন তাৰ বিপৰীতে মাতৃগৰাকী সৎ অৰ্থাৎ সাত্বিক গুণ সম্পন্ন সেইকাৰণে কৈছে স্ত্ৰীৰ মায়া বিপৰীত যাৰ মায়াত
যোগীজনো মুগ্ধ হয় যাৰ মায়াত জগৎ উলট পালট হয় যাৰ মায়াত অনৰ্থৰ সৃষ্টি হয় কাৰ মায়াত বোলে স্ত্ৰীৰ মায়াত দেৱতায়ো যাৰ তত্ত্ব উদঘাটন কৰিব পৰা নাছিল সেইকাৰণে কৈছে সেই বিপৰীত স্ত্ৰী মায়া কাৰ বোলে মাধৱৰ ভগৱন্ত কৃষ্ণদেৱৰ ই এক মধুমতী মায়া সেই ভগৱন্ত কৃষ্ণদেৱৰ বিপরীত স্ত্রী মায়া দর্শন করে যোগেশ্বর শিব কি হয়েছিল কামাতুর হয়েছিল এই কথাখিনিকে আমাক পরীক্ষিত কেন্দ্র করে কৃপালু গুরুজনাই শ্রবণ করাব বিচাৰিছে কীর্তনের সাবলীল ছন্দর মাধ্যমে সুহৃত বাপায় সমস্ত ইয়াত এটা বাক্যৰ ওপৰত আমাৰ বিশ্লেষণ আহিব কামাতুৰ ভৈলাহৰ অৰ্থাৎ শিৱ কামাতুৰ হৈছিল শাস্ত্ৰত গুৰুজনাই উল্লেখ কৰিছে কিয় যে স্ত্ৰীৰ মায়া দৰ্শন কৰি শিৱ কামাতুৰ হৈছিল কিয় হ'ল শিৱ কামাতুৰ এই হৈছে প্ৰশ্ন আৰু এই হৈছে পৰম তত্ত্বৰ প্ৰকাশ কৰিবৰ একমাত্ৰ পথ এতিয়া কৃষ্ণ আৰু শিৱ হয় অভেদ হৰিহৰ অভেদ কিন্তু যদিও অভেদ এটা কিন্তু ভেদ আছে কেনেকুৱা বোলে শিৱ স্বতন্ত্ৰ নহয় শিৱ স্বয়ংক্ৰিয় নহয় কিন্তু তাৰ বিপৰীতে কৃষ্ণ স্বতন্ত্ৰ তেওঁ স্বয়ং ঈশ্বৰ তেওঁ পূৰ্ণ কাম তেওঁ জিতেন্দ্ৰিয় সেইকাৰণে কৃষ্ণৰ মায়াত শিৱও মোহ গৈছিল আৰু তেওঁ কামাতুৰ হৈছিল উদাহৰণস্বৰূপে আমি যদি বিশ্লেষণ কৰিবলৈ যাওঁ তেতিয়াহ'লে মহাপুৰুষ গুৰুজনাৰ প্ৰিয় শিষ্য মাধৱ পুৰুষে যেতিয়া ঘোষণা কৰিছিল যে চৈতন্য বা স্বতন্ত্ৰ ঈশ্বৰ একমাত্ৰ এজন সেয়ে হৈছে কৃষ্ণ গতিকে কৃষ্ণবিহীন কোনো দেৱতা স্বতন্ত্ৰ হ'ব নোৱাৰে আনকি শিৱও স্বতন্ত্ৰ নহয় ৰাজদ্ৰোহত পৰিছিল মাধৱদেৱ ৰজাই ধৰি নিছিল ৰাজাৰ কাঠগড়াত তেওঁ থিয় হৈছিল ৰাজ আদালতত বিৰূপাক্ষ কাজীয়ে প্ৰশ্ন কৰিছে যে মাধৱ তুমি পুনৰ কোৱা মই তোমাক এতিয়াও সময় দিছোঁ যে শিৱ ঈশ্বৰ হয় নে নহয় তেতিয়া মাধৱ পুৰুষে কি উত্তৰ দিলে অগুণৰ ভিতৰ সম্ভু মাধৱে কহন্ত এতেকে জানিবা জড় চৈতন্য নহন্ত শিৱ তিনি গুণৰ অতীত হ'ব পৰা নাই গুণৰ ভিতৰ শম্ভু মাধৱে কহন্ত যে তেওঁ তিনি গুণৰ ভিতৰতেই আছে শম্ভু মানে শিৱ এতেকে জানিবা জড় চৈতন্য নহন্ত সেইকাৰণে মই কৈছোঁ যে শিৱ জড় তেওঁ চৈতন্য হ'ব নোৱাৰে এতিয়া জড় আৰু চৈতন্যৰ পাৰ্থক্য কি তেতিয়া মাধৱদেৱে ক'লে বোলে চৈতন্যৰ মোহ নাই জ্বৰৰ এশে মায়া ভ্ৰম বুলিলোঁ নিৰ্ণয় যে যি জ্বৰ তাৰ মায়া আছে তাৰ ভ্ৰম আছে তাৰ মোহ আছে গতিকে শিৱ এইকেইটা গুণত পৰে মায়া আছে তেওঁৰ ভ্ৰম আছে তেওঁৰ মোহ আছে সেইকাৰণে তেওঁ স্বতন্ত্ৰ ঈশ্বৰ হ'ব নোৱাৰে প্ৰমাণ তেতিয়া মাধৱ পুৰুষে প্ৰমাণ দিছে অজেবে বা চৈতন সন্ত স্ত্ৰীৰূপ ধৰি তেবে কিয় মহেশক মুহিলন্ত হৰি যদি শিৱ স্বতন্ত্ৰ বা চৈতন্য ঈশ্বৰ হয় তেতিয়াহ'লে ভগৱন্ত কৃষ্ণদেৱৰ মোহিনী ৰূপে তেওঁ কিয় মোহিছিল তাৰমানে কামাতুৰ হৈছিল এক নম্বৰ আৰু দ্বিতীয় পূৰ্বে বিকাশুৰক আপুনি বৰ দিয়া পুনুতানে ভয় পায়া ফুৰিল লাভমীয়া
বিকাশুৰক বৰ দিছিল যাৰ মূৰত হাত দিবা সেয়ে পুৰি ভস্ম হ'ব। বিকাশুৰে যেতিয়া শিৱৰ মূৰতে হাত দি প্ৰমাণ চাব বিচাৰিছিল শিৱৰ অৱস্থা কি হৈছিল আমি সকলোৱে জানো। শেষত গৈ গৈ ভগৱন্ত কৃষ্ণদেৱৰ চৰণত শৰণ গ্ৰহণ কৰিলে আৰু ভগৱন্ত কৃষ্ণদেৱে এগৰাকী বৃদ্ধ বটু ব্ৰাহ্মণৰ ৰূপ লৈ চলনাময়ী বাক্যেৰে সেই বিকাশুৰক পতিয়ন নিয়ালে যে তুমি কিয় ইমান চিন্তা কৰিছা, শিৱৰ কথাত বিশ্বাস নাই, তুমি নিজৰ শিৰতে হাত দি চোৱাচোন। মূৰ্খ অসুৰে ভাবিলা হয় মই ইমান কষ্ট এনেই কৰিছোঁ। যেতিয়া তেওঁৰ শিৰত হাত দিছে বিকাশুৰ পুৰি ভস্ম হৈছে, এই প্ৰমাণ। সেইকাৰণে মাধৱ পুৰুষে কৈছে যে মহেশ ঈশ্বৰ হন্ত মাধৱে কহন্ত তথাপিতো স্বতন্ত্ৰ ঈশ্বৰ নহিতন্ত। আপাত দৃষ্টিত মহেশ মানে শিৱ ঈশ্বৰ হয় যদিনো অন্তৰ্নিহিত দৃষ্টিত স্বতন্ত্ৰ ঈশ্বৰ হ'ব নোৱাৰে। সেইকাৰণে ইয়াত কোৱা হৈছে কামাতুৰ ভৈলাহৰ, তেনে শিৱও কামাতুৰ হৈছিল। ভগৱন্ত কৃষ্ণদেৱৰ মধুমতী মায়াই শিৱকো মুহিছিল। ৰোহিত বাপায় সমস্ত কম সময়তে আমি আজিৰ বিশ্লেষণ আগবঢ়ালোঁ। ধাৰাবাহিকভাৱে হৰমোহন খণ্ডটিৰ পৰৱৰ্তী পাঠ বিশ্লেষণ আমি আগবঢ়াম। অজানিত অপৰাধ আপোনাৰ সবে নিজ গুণে মাৰ্জনা কৰি আমাক কৃপা মিলাব, এই আমাৰ বিনীত প্ৰাৰ্থনা। কৃষ্ণ।